নমস্কার, বাতৰিলে স্বাগতম ষ্টুডিঅত। মই পাপৰি। ভৱিষ্যতে কংগ্ৰেছৰ ৰাজনৈতিক মিত্ৰতা নকৰে AIUDF-এ। কংগ্ৰেছ নেতৃত্বক এলেহুৱা আৰু দুৰ্বল আখ্যা জনিয়াৰ বিধায়ক ৰফিকুল ইছলামৰ। একলা চলো নীতিৰে আগবাঢ়িব এতিয়া AIUDF। ৰাজ্যসভাত AIUDF-ৰ বিধায়ক বিক্ৰী হৈ যোৱা বুলি কমলাক্ষৰ অভিযোগ নস্যাত কৰিলে জনিয়াৰ বিধায়কগৰাকীয়ে। কংগ্ৰেছ বিধায়কসকলেহে 3-4 কোটি টকাত বিক্ৰী হোৱাৰ অভিযোগ ৰফিকুল ইছলামৰ। সিদ্দিকা আহমেদ, শশীকান্ত দাস আৰু যাদৱ স্বৰ্গীয়াৰী কোন দলৰ বুলি প্ৰশ্ন কৰিলে ৰফিকুল ইছলামে। 7 জন গাদ্দাৰক বিচাৰি উলিয়াবলৈ কংগ্ৰেছ নেতৃত্বক আহ্বান ৰফিকুল ইছলামৰ। যি সময়ত একোটা ঘোঁৰাৰ মূল্য কোটিৰ ঘৰৰ ওপৰলৈ যায়, তেনে সময়ত AIUDF-ৰ 15 জন বিধায়ক 1 কোটি 60 লাখ টকাত বিক্ৰী যোৱাৰ অভিযোগক হাস্য কৰা আখ্যা দিলে ৰফিকুল ইছলামে। আৰু অভিযোগ প্ৰতি অভিযোগ চলি আছে। ৰাজ্যসভা নিৰ্বাচনৰ পিছত ফলাফল ওলোৱাৰ পিছতো এতিয়াও যিহেতু উত্তাল হৈ আছে, বিভিন্ন ধৰণৰ মন্তব্য তেওঁলোকে দিছে সংবাদ মাধ্যমৰ আগত। বিশেষকৈ যোৱা 2টা দিনে কমলাক্ষ দেৱ পুৰকাষ্ঠৰ যি ভাষ্য আছিল, সেই ভাষ্য ইতিমধ্যে তোলপাৰ লগাইছে ৰাজ্যৰ ৰাজনীতি, বিশেষকৈ কংগ্ৰেছৰ ভিতৰ চৰা। আৰু তাত যিহেতু কোৱাই হৈছে যে ৰিপুণ বৰাই কিমান টকা দিছিল, 1 কোটি 60 লাখ টকা দিছিল AIUDF-ক। গতিকে এনেধৰণৰ যি কথা, যি ভাষ্য, যি অভিযোগ তেওঁ উত্থাপন কৰিলে, তাৰ পিছতে এতিয়া প্ৰতিক্ৰিয়াসমূহ আহি পৰিছে। কিন্তু এইখিনিতে AIUDF-এ কৈছে যে তেওঁলোকে ভৱিষ্যতলৈ কংগ্ৰেছৰ সৈতে ৰাজনৈতিক মিত্ৰতা নকৰে। কিন্তু এইবোৰ কথা কিমান দিনৰ সেয়া এই 2টা দলেহে জানিব, কাৰণ প্ৰতিটো নিৰ্বাচনৰ সময়তে 2টা দল একগোট হয়। তেওঁলোকে একতাৰ কথা কয়, তেওঁলোকে ঐক্যৰ কথা কয়, কিন্তু তাৰ পিছতে তেওঁলোকৰ ইটো দলৰ সিটো দলৰ মাজত যি বিশ্বাস, সেয়া নোহোৱা হৈ পৰে। আৰু তৎক্ষণাত তেওঁলোকে ইটোৱে সিটোক দোষাৰোপ কৰা দেখিবলৈ পোৱা যায়। এইবাৰ দোষাৰোপ কৰিছে জনিয়াৰ বিধায়ক ৰফিকুল ইছলামে। ৰফিকুল ইছলামে কংগ্ৰেছ নেতৃত্বক এলেহুৱা আৰু দুৰ্বল বুলি আখ্যা দিছে আৰু লগতে কৈছে যে একলা চলো নীতিৰে এতিয়া AIUDF আগবাঢ়িব। ৰাজ্যসভাত AIUDF-ৰ বিধায়ক বিক্ৰী হৈ যোৱা বুলি কমলাক্ষৰ অভিযোগ নস্যাত কৰিছে জনিয়াৰ বিধায়কগৰাকীয়ে। পৰামৰ্শ দিম, মোৰ পাৰ্চনেল অপিনিয়ন দেই, আমাৰ দলৰ সিদ্ধান্ত নহয়। মই মোৰ দলক মানে পৰামৰ্শ দিম কৰ কমিটি যে একলা চলো নীতিত চলিব লাগে। কিয়নো বিগত দিনত যি আচৰণবিলাক কৰিছে, যোৱা MP ইলেকশ্যনত আমাক ক'লে নগাঁও কলিয়াবৰ এইবিলাকত কেণ্ডিডেট দিব নালাগে, 3খন আসনতে আমাক খেলিব দিলে আৰু তাতে তেখেতসকলে কেণ্ডিডেট নিদিয়ে। আমি নগাঁও কলিয়াবৰত কেণ্ডিডেট নিদিলোঁ, ৰাতাৰাতিৰ ভিতৰত কংগ্ৰেছে ধুবুৰী, বৰপেটা, কৰিমগঞ্জত কেণ্ডিডেট দি দিলে, কথা নাৰাখিলে তেখেতসকলে। ইয়াৰ আগতো 2টামান এছেম্বলি ইলেকশ্যনত তেখেতসকলৰ লগত বুজাবুজি কৰাৰ আমি চেষ্টা কৰিছোঁ, কিন্তু সেইখিনি সময়ত কেতিয়াবা হাগ্ৰামাৰ লগত চৰকাৰ কৰে, কেতিয়াবা আৰু কাৰোবাৰ লগত কৰে, আমাক তেখেতসকলে আস্থাত নলয়। এইবাৰো এছেম্বলি ইলেকশ্যনত তেখেতসকলে বৰ মজবুৰ হৈ, যোৱা এছেম্বলি ইলেকশ্যনত 21ত কংগ্ৰেছৰ ভৰিৰ তলত মাটি নাছিল, তেখেতসকলৰ অক্সিজেনৰ প্ৰয়োজন আছিল, যাৰ কাৰণে তেখেতসকলে বাধ্য হৈহে AIUDF-ৰ লগত তেখেতসকলে গঠবন্ধন কৰিছিল, অন্তৰোধী কৰা নাছিল, যাৰ কাৰণে ইলেকশ্যনৰ পিছতে তেখেতসকলে একপক্ষীয়ভাৱে ভাঙি দিলে। অন্তৰেৰে গঠবন্ধন কৰিলে হয়তো নাভাঙিলেহেঁতেন, আৰু এইকাৰণে আমাৰ লগত গঠবন্ধন কৰিছিল যে আমি কৈছোঁ যে গঠবন্ধন নকৰিলে বটদ্ৰৱাৰ সমষ্টি তেখেতে নাপায়, ৰহা তেখেতসকলে নিজিকিলেহেঁতেন, তেখেতসকলে গোলকগঞ্জ তেখেতসকলে নিজিকিলেহেঁতেন, তাতে BJP আছিল, আমি মিলাৰ কাৰণে কংগ্ৰেছ পালে, বৰপেটা সদৰত AJP আছিল, আমি 2 দল মিলাৰ কাৰণে কংগ্ৰেছে তাতে পালে, আপোনাৰ দুধনৈ আমি 30-40 হাজাৰ ভোট পাওঁ, দুধনৈত আমি কেণ্ডিডেট নিদিলোঁ, তেখেতসকলে BJP-ৰ আগত যোৱাবাৰ আছিল, যাদৱ স্বৰ্গীয়াৰী নিজিকিলেহেঁতেন, এই ছিটবিলাক তেখেতসকলক হাসিল করার স্বার্থ UDF-ৰ কাণ্ডত হাত থৈ তেখেতসকলে বুঝাবুঝি করলে, আকো মতলব সিদ্ধি হওয়ার পিছত পিছদিনাখন ভাঙি দিলে একপক্ষীয়ভাবে। মোৰ দলক কবিতাৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক জনিয়াৰ বিধায়ক ৰফিকুল ইছলামৰ কটাক্ষ। সভাপতিৰ যিটো আচৰণ আপোনালোকে দেখিছে, সভাপতিৰ আচৰণে সাংঘাতিকভাৱে চকু কপালত উঠাইছে। কোনোবা কংগ্ৰেছৰ সৰু ল'ৰা এটা কিবা কৈ দিলে, তো যি দলৰ ইমান 125 বছৰী পুৰণি দলৰ সভাপতিৰ এইটো আচৰণ, এতিয়া দল তেখেতসকলৰ শেষ হৈ গ'ল, কালি ইয়াতে গুৱাহাটী পৌৰসভা ইলেকশ্যন, আৰু কবিতাত ব্যস্ত, প্ৰতিদিন কবিতাত ব্যস্ত, আকৌ কবিতাবিলাকো আপুনি চাব, UDF-ক টাৰ্গেট কৰি আছে, সুগন্ধিৰ প্ৰতি তেখেতৰ নফৰত। তো মই কবি নহয়, কালি তেখেতৰ সেই কবিতা শুনি মোৰ এটা কথা মনত আহিল যে গান্ধেগী বৰা হয় মেৰি ফিতৰত, মোৰ কথাটো আহিল সুগন্ধিৰ প্ৰতি তেখেতৰ যিটো নফৰত, গান্দেগী ভাড়া হাই মেৰি ফিতৰত, সুগন্ধি চে হাই মেৰি নফৰত, বুজিলে নে আপুনি? সুগন্ধি মানে গান্দেগী ভাড়া হাই মেৰি ফিতৰত, সুগন্ধি চে হাই মেৰি নফৰত, মে হু জমিদাৰ কা বেটা, দাদা নে সব কুছ মেৰা লুটা।